নমস্কাৰ জেআৰজি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি ঈশান উদয় স্কলাৰশ্বিপ সম্পৰ্কে আলোচনা কৰিবলৈ লৈছোঁ। বিশেষভাৱে যিসকল ছাত্ৰ ছাত্ৰী ইতিমধ্যে 2022 চনত হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে সেইসকল ছাত্ৰ ছাত্ৰীৰ বাবে অতি গুৰুত্বপূৰ্ণ খবৰ হয় আজি ভিডিঅ'টো। যিহেতু ঈশান উদয় স্কলাৰশ্বিপ ভাৰত চৰকাৰে দিয়া এটা অতি গুৰুত্বপূৰ্ণ স্কলাৰশ্বিপ হয়, যিটো স্কলাৰশ্বিপত ছাত্ৰ ছাত্ৰীসকলক বছৰি 54,000 টকাকৈ দিয়া হয়। অৰ্থাৎ ডিগ্ৰী 3টা বছৰত তেওঁলোকে 54,000 টকাকৈ স্কলাৰশ্বিপ লাভ কৰে চৰকাৰৰ পৰা। গতিকে ঈশান উদয় এনে এটা স্কলাৰশ্বিপ যিটো স্কলাৰশ্বিপ লৈ ছাত্ৰ ছাত্ৰীসকলে ভৱিষ্যতৰ তেওঁলোকৰ সকলো সপোন পূৰণ কৰিব পাৰে। উচ্চ শিক্ষা গ্ৰহণৰ বাবে ছাত্ৰ ছাত্ৰীসকলৰ থকা যি অৰ্থনৈতিক অসুবিধা সেই অসুবিধা আঁতৰ কৰোৱাত ঈশান উদয় স্কলাৰশ্বিপটোৱে ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট সহায় কৰি আহিছে। এই ঈশান উদয় স্কলাৰশ্বিপটো বিশেষকৈ দিয়া হয় নৰ্থ ইষ্টৰ যিসকল ছাত্ৰ ছাত্ৰী সেইসকলক, যিসকলে ইতিমধ্যে হায়াৰ ছেকেণ্ডেৰী পাছ কৰে আৰু প্ৰথম বিভাগত উত্তীৰ্ণ হয় সেইসকল ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপটোৰ বাবে আবেদন কৰিব পাৰে। কিন্তু কেতিয়াবা দ্বিতীয় বিভাগত পাছ কৰা ছাত্ৰ ছাত্ৰীসকলেও এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰে আৰু কেতিয়াবা তেনেধৰণৰ ছাত্ৰ ছাত্ৰীয়েও এই স্কলাৰশ্বিপ পোৱা দেখা গৈছে। সেইটো নিৰ্ভৰ কৰে বিশেষকৈ প্ৰতি বছৰে এই স্কলাৰশ্বিপটো 10,000 ছাত্ৰ ছাত্ৰীক দিয়া হয়। নৰ্থ ইষ্টৰ 10,000 ছাত্ৰ ছাত্ৰীক এই স্কলাৰশ্বিপটো দিয়া হয়। গতিকে ছাত্ৰ ছাত্ৰীৰ উত্তীৰ্ণৰ হাৰ কম হ'লে বা প্ৰথম বিভাগত উত্তীৰ্ণৰ হাৰ যদি কম হয় তেতিয়া সাধাৰণতে কি হয়, ছেকেণ্ড ডিভিজনৰ হায়াৰ ৰেংকৰ ছাত্ৰ ছাত্ৰীসকলে এই স্কলাৰশ্বিপটো পাব পাৰে, কিন্তু সম্ভাৱনা খুব কম হয়। গতিকে যিসকল প্ৰথম বিভাগত উত্তীৰ্ণ হৈছে তেওঁলোকে অতি সোনকালে ঈশান উদয় স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰে। এতিয়া এই বছৰ ঈশান উদয় স্কলাৰশ্বিপৰ আবেদন ইতিমধ্যে আৰম্ভ হৈছে। আমি সবিশেষ তথ্য এই ভিডিঅ'টোৰ জৰিয়তে ছাত্ৰ ছাত্ৰীসকলৰ জ্ঞাতাৰ্থে জনাব খুজিছোঁ। স্কিম নেম চোৱা, ঈশান উদয় স্কলাৰশ্বিপ আৰু কোৱালিফিকেশ্যন হ'ব লাগিব 12 পাছ। গভৰ্ণমেণ্ট অফ ইণ্ডিয়াৰ এইটো স্কলাৰশ্বিপ হয়। এপ্লিকেশ্যন প্ৰচেছ অনলাইন আৰু এপ্লিকেশ্যন ফিজ হ'ব ফ্ৰী। ষ্টাৰ্ট ডেট ইতিমধ্যে 26 জুলাইৰ পৰা ঈশান উদয় স্কলাৰশ্বিপৰ বাবে অনলাইন আৰম্ভ হৈছে আৰু লাষ্ট ডেট হ'ল 31 অক্টোবৰ, 31 অক্টোবৰ। যথেষ্ট দিন আছে আৰু এনেকৈ ইমানখিনি দিন দিয়াৰ পাছতো দেখা যায় বহুতো ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপটোৰ কথা গম নাপায় আৰু তেওঁলোকৰ এপ্লাই কৰিবলৈ থাকি যায়। ফলত তেওঁলোকে এটা হেভি স্কলাৰশ্বিপৰ পৰা বঞ্চিত হোৱা দেখা যায়। নাম চোৱা, ঈশান উদয় স্কলাৰশ্বিপ ডিটেইলছত নেম অফ স্কিম ঈশান উদয় স্কলাৰশ্বিপ স্কিম 2022 একাডেমিক ছেশ্যনছ 2022-23 স্কলাৰশ্বিপ অথৰিটি হ'ল গভৰ্ণমেণ্ট অফ ইণ্ডিয়া। নাম্বাৰ অফ বেনিফিচাৰিজ 10,000 ষ্টুডেণ্টছ পাৰ ইয়েৰ। প্ৰতি বছৰে 10,000 ষ্টুডেণ্টক কি কৰা হৈছে, এই স্কলাৰশ্বিপটো প্ৰদান কৰা হৈছে। এলিজিবল ষ্টেট চোৱা, কোন কোন আমাৰ ৰাজ্যই বিশেষকৈ এপ্লাই কৰিব পাৰিব। অৰুণাচল প্ৰদেশ, আছাম, মণিপুৰ, মেঘালয়, মিজোৰাম, ছিকিম, ত্ৰিপুৰা এইকেইখন ৰাজ্যৰ ষ্টুডেণ্টেহে কি কৰিব পাৰিব, এই স্কলাৰশ্বিপটোৰ বাবে এপ্লাই কৰিব পাৰিব। ইলিজিবিলিটি ক্ৰাইটেৰিয়া অফ ঈশান উদয় স্কলাৰশ্বিপ। ঈশান উদয় স্কলাৰশ্বিপৰ বাবে কি যোগ্যতা লাগিব সেই কথাটো তোমালোকে জানি লোৱা। টাইপ অফ এডুকেশ্যনেল ইনষ্টিটিউট, ষ্টুডেণ্টছ উইথ ডমিচিয়েল অফ এনইআৰত তেওঁলোক থকা হ'ব লাগিব, মানে নৰ্থ ইষ্ট ৰিজনৰ। হু হেভ পাছ ক্লাছ 12 or equivalent examination from a school situated within NER through any recognized board of education including Central Board of Secondary Education। এই কথাটো চাব লাগে। বহুতো ছাত্ৰ ছাত্ৰীয়ে ভাবে যে CBSE হ'লে এই যি স্কলাৰশ্বিপ তাৰ বাবে এপ্লাই কৰিব নোৱাৰি। কথাটো কিন্তু তেনেকুৱা নহয়। CBSEৰ পৰা যিসকলে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে তেওঁলোকেও পাৰিব। ইণ্ডিয়ান চাৰ্টিফিকেট অফ ছেকেণ্ডেৰী এডুকেশ্যন ICSEৰ যিসকল ষ্টুডেণ্ট তেওঁলোকেও পাৰিব। নেশ্যনেল ইনষ্টিটিউট অফ অ'পেন স্কুলিং NIOSৰ পৰা যিসকলে হায়াৰ ছেকেণ্ডেৰী লেভেলৰ পৰীক্ষা পাছ কৰিছে তেওঁলোকেও পাৰিব। মাত্ৰ এই ইনষ্টিটিউশ্যনবিলাক NERৰ ভিতৰত হ'ব লাগিব, মানে নৰ্থ ইষ্ট ৰিজনৰ ভিতৰত হ'ব লাগিব। ঠিক আছে। এতিয়া have secured admission in general degree course, technical and professional courses including medical and paramedical courses, integrated courses included in universities, colleges, institutions recognized under। যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি পেলাই ডিগ্ৰী কোৰ্চত পঢ়িছে, টেকনিকেল কোৰ্চ, প্ৰফেশ্যনেল কোৰ্চ, পেৰামেডিকেল কোৰ্চ এইবিলাকত যিসকল ছাত্ৰ ছাত্ৰীয়ে ইতিমধ্যে এডমিশ্যন লৈছে সেইসকল ছাত্ৰ ছাত্ৰীয়ে কি কৰিব পাৰিব, এই স্কলাৰশ্বিপৰ বাবে আবেদন কৰিব পাৰিব। মানে এইখিনিতে এটা কথা থাকিব, যিসকল ছাত্ৰ ছাত্ৰীয়ে হায়াৰ ছেকেণ্ডেৰী পাছ কৰি কোনো ধৰণৰ কোৰ্চ তেওঁলোকে ইতিমধ্যে এডমিশ্যন লোৱা নাই তেওঁলোকে এই স্কলাৰশ্বিপৰ বাবে এপ্লাই কৰিব নোৱাৰে। সেই কথাটো তোমালোকে মন কৰিবা।
নেক্সট আহিলে ঈশান উদয় স্কলাৰশ্বিপটোৰ অবজেক্টিভ কি তোমালোকে চাই লোৱা যিহেতু চৰকাৰে ইমান হেভি পৰিমাণৰ এটা স্কলাৰশ্বিপ ছাত্ৰ ছাত্ৰীসকলক কিয় দিছে বিশেষকৈ নৰ্থ ইষ্ট ৰিজনৰ প্ৰথম উদ্দেশ্যটো হৈছে টু প্ৰভাইড ইকুৱেল অপৰচুনিটিজ ফেয়াৰ ষ্টুডেণ্টছ ইন এনি ৰিজনৰ যিখিনি ছাত্ৰ ছাত্ৰী আছে সেই ছাত্ৰ ছাত্ৰীসকলক উচ্চ শিক্ষা গ্ৰহণৰ সুবিধা উপলব্ধ কৰোৱা নেক্সট আহিলে টু ইনক্ৰিজ দ্য গ্ৰছ এনৰলমেণ্ট ৰেচিঅ' ইন নৰ্থ ইষ্ট ৰিজনত বিশেষকৈ উচ্চ শিক্ষা গ্ৰহণ কৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা বৃদ্ধি কৰা টু ফ'কাছ মোৰ অন প্ৰফেশ্যনেল এডুকেশ্যন ইন এনি ৰিজন যিকোনো ধৰণৰ প্ৰফেশ্যনেল এডুকেশ্যনৰ ক্ষেত্ৰত গুৰুত্ব বৃদ্ধি কৰা অপটিমাম ইউটিলাইজেশ্যন অফ নৰ্থ ইষ্ট ৰিজন বাজেটেৰী এল'কেশ্যন নৰ্থ ইষ্ট ৰিজনৰ বাবে যিখিনি বাজেটত যিখিনি উপলব্ধ কৰা হয় সেইখিনি যাতে সকলোৱে সুযোগ পায় তাৰ বাবেও কি কৰা হৈছে এই স্কলাৰশ্বিপটো দিয়া হৈছে এতিয়া চৰকাৰে স্কলাৰশ্বিপটো যিখিনি উদ্দেশ্য আগত ৰাখি দিছে সেই উদ্দেশ্যখিনি ছাত্ৰ ছাত্ৰীসকলৰ যথেষ্ট পূৰণ হয় যিহেতু বহুতো ছাত্ৰ ছাত্ৰী এনেকুৱা আছে যিসকল ছাত্ৰ ছাত্ৰীয়ে 3টা ডিগ্ৰী কোৰ্চ পঢ়ি থাকোঁতে তেওঁলোকে 54,000কৈ পায় আৰু সেই টকাখিনি তেওঁলোকে সঞ্চয় কৰি ৰাখিলে ভৱিষ্যতে তেওঁলোকে গৈ মাষ্টাৰ ডিগ্ৰী কৰিব পাৰে মাষ্টাৰ ডিগ্ৰীয়ে হওক বা উচ্চ শিক্ষাৰ যিকোনো এটা অনুষ্ঠানত তেওঁলোকে দূৰত থাকিও পঢ়িব পাৰে আৰু যদি প্ৰফেশ্যনেল কোৰ্চ পঢ়ে মানে জেনেৰেল ডিগ্ৰী কোৰ্চৰ বাদে প্ৰফেশ্যনেল কোৰ্চ পঢ়িলে যিহেতু ছাত্ৰ ছাত্ৰীসকলক 78,000কৈ দিয়া হয় গতিকে ছাত্ৰ ছাত্ৰীসকলক যথেষ্ট উপকৃত হয় এই স্কলাৰশ্বিপটোৰ পৰা যিসকল ছাত্ৰ ছাত্ৰীয়ে এই স্কলাৰশ্বিপৰ বাবে এপ্লাই কৰিব খুজিছে সকলোৱে কি হয় যিকোনো কম্পিউটাৰ চেণ্টাৰত গৈ পেলাই এপ্লাই কৰিবা যিহেতু কম্পিউটাৰ চেণ্টাৰত এপ্লাই কৰিলে তোমালোকৰ ভুল হোৱাৰ চান্স নাথাকে ডকুমেণ্টছ কি লাগিব তোমালোকে চাই লোৱা যিহেতু এই স্কলাৰশ্বিপৰ বাবে তোমালোকে এপ্লাই কৰিবৰ বাবে তোমালোকক লগা ডকুমেণ্টছটো চোৱা বিফৰ প্ৰচিডিং ফৰ দ্য এপ্লিকেশ্যন প্ৰচেছ অফ ঈশান উদয় স্কলাৰশ্বিপ ষ্টুডেণ্টছ নিড prepare the following documents. The following documents are mandatory to complete the application process, so all students should ensure its availability. এতিয়া এই ডকুমেণ্টছখিনি তোমালোকে আগতে ঠিক কৰি ল'বা যিহেতু 31 অক্টোবৰলৈকে আছে গতিকে যথেষ্টখিনি সময় আছে যদি কিবা ডকুমেণ্টছ নাই তোমালোকে গোটাই ল'ব পাৰিবা ডকুমেণ্টছখিনি তোমালোকে চাই লোৱা নেম অফ ডকুমেণ্টছ বেংক পাছবুক লাগিব ইনকাম চাৰ্টিফিকেট লাগিব ইনকাম চাৰ্টিফিকেটৰ ক্ষেত্ৰত দেখা গৈছে যে 4.5 লাখ টকাৰ বছৰেকীয়া উৎপাদন যাৰ তাতকৈ কম হয় তেওঁলোকে আচলতে এই ঈশান উদয়ৰ বাবে এপ্লাই কৰিব পাৰে নেক্সট আহিলে আধাৰ কাৰ্ড আৰু বনাফিডেট চাৰ্টিফিকেট জইনিং পাৰফৰ্মা ফৰ ফ্ৰেছ এৱাৰনেছ পাৰফৰ্মা ফৰ ৰিনুৱেল ডমিচিয়েল ষ্টেট চাৰ্টিফিকেট বাই দ্য কম্পিটেণ্ট অথৰিটি কোৱাৰ্টাৰলি কনষ্টিটিউশ্যন চাৰ্টিফিকেট এফিডেভিট এইখিনি তোমালোকে চাই ল'বা আৰু এইখিনি হ'লে তোমালোকে কি কৰিব পাৰিবা এপ্লাই কৰিব পাৰিবা এটা লাষ্ট তোমালোকে আকৌ চোৱা ইম্পৰ্টেণ্ট ডেটকেইটা মই দি দিছোঁ পুনৰবাৰ এপ্লিকেশ্যন ষ্টাৰ্ট ডেট হ'ল 26 জুলাই এপ্লিকেশ্যন লাষ্ট ডেট 21 অক্টোবৰ আৰু ডিফেক্টিভ ভেৰিফিকেশ্যন 15 নৱেম্বৰ আৰু ইনষ্টিটিউট ভেৰিফিকেশ্যন 15 নৱেম্বৰ গতিকে এইখিনি মনত ৰাখিবা আৰু অতি সোনকালে তোমালোকে এই ঈশান উদয় স্কলাৰশ্বিপৰ বাবে আবেদন কৰা সকলোলৈকে শুভেচ্ছা জনালোঁ ধন্যবাদ